ছাত্রছাত্রীসকল এয়া শঙ্করদেৱ বিদ্যানিকেতনৰ ষষ্ঠ শ্রেণীর গণিতৰ চেপ্টাৰ 7B-ৰ এক নম্বৰৰ এইটো আমি আলোচনা কৰিম ইয়াতে দিয়া আছে 2/3 + 1/3 ইংৰাজীত কলে আমি ওপৰটো আগতে ক'ব লাগে 2/3 + 1/3 যদি আমি অসমীয়াত কওঁ তেতিয়া কম 3/2 + 3/1 এৰে এই দুটাৰ ইহঁত দুটা ভগ্নাংশ বুলি কয় এনেধৰণৰ ভগ্নাংশ বুলি কয় এৰে যোগফল উলিয়াব লাগে এনেকৈ যোগফল কেনেকৈ উলিয়াম চাব এতিয়া চলিউশ্যন বুলি লিখি ল'লোঁ দেখি এই দুটা আমি পুনৰ পাতি ল'লোঁ অকণমান তলত +1/3 এই তলৰ দুটা ঘৰ বুলি কয় আমি হৰৰ লসাগু উলিয়াব লাগে ইয়াতে কি হৈছে ইয়াৰে দুয়োটাৰে হৰ একেই একেই হোৱাৰ কাৰণে সিহঁতৰ লসাগু সেয়ে হ'ব হয়নে এই দুটা হৰ দুটা একেই হোৱাৰ কাৰণে তাকে আমি লসাগু বুলি লওঁ আৰু ওপৰ দুটা আমি পোনে পোনে ওপৰত পাতি দিওঁ 2/1 হ'ল এই তিনি দুটা একে হোৱাৰ কাৰণে আমি পাতি ল'লোঁ একেই এই দুটাই লসাগু হ'ল তেতিয়া আৰু ওপৰৰ দুটা আমি পোনে পোনে পাতি দিলোঁ 2/1 এতিয়া আমি যোগ কৰিম তলত তিনিয়ে বহিল ওপৰত 2 × 1 = 3 দুইটাৰ উত্তৰ 3/3 হ'ল সমান হ'ল তাৰমানে উত্তৰ সমান হ'ল তাৰমানে উত্তৰটো 1 লব আৰু হৰ একে হোৱাৰ কাৰণে উত্তৰটো সমান হ'ল হ'ল তাৰমানে 3 × 3 = 3 বুলি বুজালোঁ আমি আনচাৰ পালোঁ 3/1 আনচাৰ পালোঁ 1